মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি এস্কেপ ভেলোসিটি, এস্কেপ স্পীড বুলি কয়, সো পলায়ন দ্রুতি বা পলায়ন বেগ কাক কয়, এইটো আমি আজি তোমালোকক মই পঢ়াই দিম। আর লগতে ইংরেজি অসমীয়া দুইটাতে পাবা তোমালোকে নোটস, তো তোমালোকে চোৱাছো একবার। সো এতিয়া তো পৃথিৱীৰ পৰা পলায়ন কৰিবলৈ হলে তোমালোকৰ এটা স্পীড লাগিব। মানে ধৰি লৈছো, আমি যিকোনো বস্তু এটা যদি আমি ওপৰলৈ মাৰি পঠিয়াওঁ, তেতিয়াহ'লে সেই বস্তুটো তোমালোকৰ ইমান সহজে পৃথিৱীৰ পৰা পলাব নোৱাৰে। কিয় নোৱাৰে? কাৰণ মাধ্যাকৰ্ষণ শক্তিয়ে তোমালোকক আকৰ্ষণ কৰি থাকিব বস্তুটোক। তো সেইকাৰণে আমি পৃথিৱীৰ পৰা পলাবলৈ হ'লে সেই বস্তুটোৰ এটা মিনিমাম স্পীড লাগিব, এনেকুৱা এটা স্পীড লাগিব যিটো স্পীডত পৃথিৱীৰ মাধ্যাকৰ্ষণৰ পৰা সি মুক্ত হৈ ওলাই গুচি যাব, অসীমলৈকে গুচি যাব। সেই স্পীডটোকে আমি পলায়ন বেগ বুলি কওঁ। তো এতিয়া তোমালোকে এইখিনি চোৱা, মই বঢ়িয়াকৈ লিখি দিছোঁ, তো তোমালোকে এইটো চোৱাচোন যে অসীমত উপনীত হ'বলৈ, অৰ্থাৎ পৃথিৱীৰ পৰা পলায়ন কৰিবলৈ, পৃথিৱীৰ পৰা ওলাই যাবলৈ, মানে মাধ্যাকৰ্ষণ শক্তিৰ পৰা মুক্ত হ'বলৈ, তাৰমানে বস্তুৰ প্ৰয়োজন হোৱা সৰ্বনিম্ন দ্ৰুতিক পলায়ন দ্ৰুতি বুলি কোৱা হয়। কেতিয়াবা কিঞ্চিত ভুলেৰে সৈতে ইয়াক পলায়ন বেগ বুলিও কোৱা হয়। হৈ গ'ল। তো এতিয়া ভূপৃষ্ঠৰ পৰা পলায়ন দ্ৰুতি কিমান হ'ব, এইটো সূত্ৰ এস্কেপ ভেলোসিটি বুলি কয়। ই মানে এস্কেপ, ভি মানে ভেলোসিটি। সো এস্কেপ ভেলোসিটি কিমান হ'ব? রুট টু জি এম ই, এম ই মানে মাছ অফ আৰ্থ হৈ গ'ল, আৰু আৰ ই মানে হ'ব ৰেডিয়াছ অফ আৰ্থ। তো এতিয়া তোমালোকে এইখিনি চাবা, ভি যুগলটো টু রুট টু জি আর ই, ইয়াতে জির মানটো বহুৱাই দিবা, দিলে তুমি এইখিনি হ'ব। ইয়াত যদি তুমি জির মানটো বহুৱাই দিয়া আৰু ৰেডিয়াছটো যদি বহুৱাই দিয়া পৃথিৱীৰ, তেতিয়াহ'লে তুমি কিমান পাবা, এস্কেপ ভেলোসিটি কিমান পাবা, এইখিনি পাই যাবা। ইয়াতে এস্কেপ ভেলোসিটি তোমালোকে ইয়াতে 11.2 কিলোমিটাৰ পাৰ ছেকেণ্ড। যদি পাৰ ছেকেণ্ডত 11.2 কিলোমিটাৰ যদি স্পীডত যদি কিবা এটা বস্তু মাৰি দিওঁ, তেতিয়াহ'লে পৃথিৱীৰ মাধ্যাকৰ্ষণ শক্তিৰ পৰা সেই বস্তুটো মুক্ত হৈ যাব আৰু অসীমলৈকে গুচি যাব। হৈ গ'ল। তো এতিয়া ইংৰাজী অসমীয়া দুইটাতে তোমালোকে নোটছটো আছে, তো তোমালোকে চাই লোৱা। তো ইংৰাজী অসমীয়া দুইটাতে নোটছটো আছে, তো তোমালোকে চাই লোৱা। ইয়াতে ইংৰাজী কেইজনে চাই লোৱা, এইটো ইংৰাজীৰ নোটছ। তো ইয়াতে তোমালোকে চোৱা, এইখিনি কৰি দিছোঁ মই, এইটো তোমালোকে চোৱা।